হাই ভালকে রাখা বেতলা ঐ ভালকে তাকে মার খাবি নলি কেবা দেশা মই অলপ বাৰীত দেখিৰ পৰা আহো চাহ খান্দি খাই যাব পাৰিলা হয় চাহ খাৱাটো হ'ব ৰবা তুমি ক'ৰবাত যাবা ওলছ নেকি হা নাই নাযাওঁ কত নাযাওঁ যদি ইমান ভাল কাপোৰ যোৰ কিয় পিন্ধ কৰো ঘৰত পিন্ধা কাপোৰ গিলা গোটেই ভিজি আছে শুকাই নাই সেইকাৰণে পিন্ধিব লগা হৈছে হয়তো হা এই বতৰটো ধৰি এসপ্তাহ ধৰি ময়ো কামতে যাব পৰা নাই বৰুণ দেৱতাৰ কি বা ইমান টেনচন হৈছে এ মই বাৰীৰ পৰা আহো ৰবা চাহ আহিফালে খাম দিয়া ডিজিটেল মার্কেটিং ব্লকচেইন আৰু ছফটৱেৰ টেষ্টিং ইটো মাহতে ৰি লেভেলে 200তকৈ বেছি কোম্পানী চাকৰিৰ কাৰণে ভৰ্তি কৰিছে কোম্পানীগিলাই চাকৰিৰ কাৰণে 40 লাখক লগি চেলাৰি অফাৰ কৰিছে আৰু এটা তই হিন্দুস্তান টাইমছ দৈনিক ভাস্কৰ য়াত্ৰা পেটিএম আৰু এনেকুৱা ডাঙৰ ডাঙৰ কোম্পানী পাই যাবি ঐ এতে কেনেকৈ এপ্লাই কৰিব লাগে নো বেলেগ একো নাই ফাৰ্ষ্টতে কিছুমান বেচিক ডিটেইলছ দিব লাগিব তাৰপিছত চাইন আপ কৰিব লাগিব তাৰপিছত তই ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰ কৰাৰ লগে লগে তই এটা চেম্পল পেপাৰ পাই যাবি সেই চেম্পল পেপাৰৰ জৰিয়তে তই একদম বঢ়িয়াকৈ টেষ্টখিনি দিব পাৰিবি আৰু এটা বঢ়িয়া কথা কি জানা যোনে এটা টপ কৰে ৰি লেভেলে আইফোন আই ৱাচ মেকবুক এইগিলাখান প্ৰাইজো দেই ৰি লেভেলে এটা ডেইলি 15 লাখতকৈ বেছি পইচা চাকৰি দি আছে আৰু এটাক লগি 16 কৰোৰতকৈ বেছি পইচা দিয়ে দিলাক চাকৰিৰ নামত আপোনালোকেও ঘৰতে বহি পেলাই মাত্ৰ এটা টেষ্ট দি পেলাই চাকৰি ল'ব পাৰিব ডিছক্ৰিপশ্যনত লিংকটো দিয়াই আছে চাইন আপ কৰি লওক আৰু ৰি লেভেল এপ্লিকেশ্যনটো ৰেজিষ্টাৰ কৰি লওক এ ময়ো এইবাৰ চাকৰি ল'বাই লাগিব ৰ ময়ো একবাৰ ট্ৰাই কৰি চাওঁ ৰ দে দে পৰীক্ষাটো ভাল হ'লি চাকৰি পোৱাটো খাটাং দে লাগি থাক মই অলপ আহোঁ ৰ অ' দিয়া চাহ দিয়া কিয়ে উৎসাহ তন্দে ঐ টেমাটো ইটি লৈছা দেখোন কমকৈ খা অলপ অ বিহুৰ বন্ধ দিছে নেকি দণ্ড দিছি দিছি এইটো ধৰক এ বেৰাখান গোটাই পানী ধুই ফেললাগা পুখুৰীৰ পাতটোতো নাইয়ে গোটাই ভাঙছি ইবাৰ বিহু পাই নাই হ'ব আন পাইছো বৰষুণ নেৰেই দেখোন অ দেউতা বিহুৰ কাপোৰ নেদা ইবাৰ 2 সপ্তাহ আগত দুন ফ্ৰক এটা আন দিছিলোৱে আৰু কাপোৰ লাগে তোক হেমনা বৈনাকৰ বিয়া দিয়ে দিছিলি তো ফ্ৰক ইবাৰ বিহুৰ কাপোৰ লাগবাই মক লাগব হেৰি মকো একযোৰ লাগছিলে দে যদি কিয়ে বাপা তোক নালগে কাপোৰ বল যা মক কাপোৰ নালগে মক এটা বেলেগ বস্তু লাগব অ দে তা মক জিন্স আৰু পেনাৰ চলা লাগব
মকস কার্ড আর টপ লাগবো মকনো কি দিব মেখলা সদর দিলি হব দে ঠিক আছে দে এ কালি মই মেডিকেল পরাই পয়সা অল্প লৈ ইম দে ও দুটা মেডিকেল পয়সা তে পাই ব্যাংক দে পয়সা পাই আপনার কথা ভুল হল নেকি ব্যাংক দে পাই নহয় মই মেডিকেল পরাই ইম লাগবো কিয়া কিডনি এটা বিক্রি করবা নালগিল মোর হাত দিনে ইটু কাম করবা যাবাই পারা নাই বরখুনৰ ধৰি আৰু তন্ডক যদি অটো পা কাপোৰ লাগে কিডনি এটা বিছুদে মোর জি লাগে আনি দে সবকে পয়সা নাই যদি পয়সা নাই বুলি কবা লাগে এনকে কবা লাগে নেকি অ নাই পয়সা নৰু ইবাৰ কাকো কাপোৰ দিবা মই অনুতা মক কাপোৰ নাঙ্গে মক লাগা বস্তুটো দিবাই লাগিব কিন্তু তই কি লাগে তোক মক এটা গৰু আনিবা লাগিব গৰু কি কৰায় তই গৰু ডেইলি এক পোৱাকে গাখীৰ আনি খুৱাই আছ দেখোন কি লাগে তোক গৰু গাখীৰ খাবা নাঙ্গে গৰু তোমাক গৰু বিহুত গা ধুবাক লাগি হে লাগে কালিৰ পৰা গতে হাল্লা কৰি আছে গৰুৰ কাৰণে আনিবচোন এটা গৰু এ ই গৰুটো থাকোঁতে বেলেগ গৰু কিয় লাগে ঘৰখনত গৰু বিহুত একে ধুৱে দিম না মই সেইগিলাখান নাজনো মোক গৰু লাগবে আমাকো কাপোৰ লাগব কিডনি লিভাৰ যি বেচা বেচবি মুঠতে আমাক কাপোৰ লাগবয়ে হেৰি পইচা নাই যদি মেখাদ নালগে দিয়ক ব্লাউজ এটা দিলি হ'ব দিয়ক ধৰাচোন জোৰ পৰা ৰাতিও ভাত খোৱা নাই ইতাও এনেকে মুঠি ধৰি আছা কি হৈছি গৰু আৰু দিনে তাক লাগি মই ভাত নাখাওঁ মোক গৰু লাগবয়ে ঐ লাজবাৰ কৈছো কুপ খাবি না ভাত খাবি মাৰি ফেলাও মোক তথাপিতো মই ভাত নাখাওঁ মোক গৰু লাগবয়ে এ বাপা লাগ বুলি আৰু গৰু এটা আনবা পাৰি না আ ভাত খাই নাখাওঁ মই ভাত গৰু লাগবয়ে মোক এ থাক নাখা যদি ও কাই ছাগটা দিছত কা ভাত দিছ হা এই বড় গুনা বতরত কি মারনকে বাড়ি যায় যা খাই ধরে কিম হে কানে দিছতে দিছু দক বাপু কোন গো নাখে নাকি ই ভাত থে পাতি আছে বর পুতেরে গরু লাগে বলে গরু না পাক লগি ভাত না খাই ও নাখে যদি তার ভাগর আলু খানা খানি দিয়া মোক বাপ্পা ওই কিবাকে অল ফুরজ দেবতাই কৃপা করছি আজি রটু উইলেছি এই মোৰ গামছাকিখন আৰু গেঞ্জিটো ৰ'দত দিবাচোন পিন্ধে নৰা হৈছে গোটাই কেম্বা গন হলছি আপোনাৰ এনা মোৰো একদম কাপোৰ মাখা গন হ'লে গেছি সেইকাৰণে তোৰ নতুন কাপোৰ পিন্ধি আছো অ মাই মই যাওঁ দে বাপ্পা ঐ মেখলা চেখলা পিন্ধি ক'ত যায় তই বিহু প্ৰেক্টিচ কৰিব যাওঁ ৰ বিহু প্ৰেক্টিচ কৰিব যা যদি বক্সটো কিয় লৈছা লগত গান শুনি শুনি নাচবা লাগব নিজে গান মাৰিব নাজনা তই হেই নাজনো মই গান মাৰবা আমি এইবাৰ বক্সত গান বজাই বজাই বিহু নাচিম চাও বক্সটো দিছোন এনকে অসমীয়া সংস্কৃতি ৰাখ পাইছা তন্দে যদি গান মাৰিব নাজনা নালগে বিহু নাচবা যাবা যা ঘুমে থাক আই দেউতা দিয়ে বক্সটো এ বক্সত গান বজাই ফেলে নালগে যে নাচবা যা ঘৰ যা যা বক্সত গান বজাই ফেলে বিহু নাচে তাই হেৰি কেনে কৰে দেখোনে আপুনি কে ইমান খং কৰে কিয় খং নকৰি মা এইগিলাখান বক্সত গান বজাই ফেলে নাচাটো আমাৰ সংস্কৃতি নহয় যদি নিজে গাব নাজনে নালগে নাচবা যাবা হে কিয় ইমান খং কৰে মাথাটো গৰম নকৰবাচোন ধৰক অ দেউতা গৰু আনবি নে নাযা তই আৰে লাগ বুলি গৰু এটা মই ক'ত পাওঁ গৰু এটা এক টকা দুটাৰ কিনবা নৰিতো বহুত পইচা লাগে মই নাজনো সেইগিলাখান গৰু নাথাক লাগি মই ভাত নাখাওঁ হেৰি কিবা এটা কৰক হে সি খালি পৰা ভাতে খনাই আনক কবাৰ পৰা গৰু এটা আরে তুমিও এটা হরু চলি হলা নাকি লাখ বললি গরু এটা মই কত পাও মই হিগলা নাজনু আপনি যদি গরু এটা আনবা নরে ম না খাও কালিবারে ভাত টেটেরিকা কি হব এন্ড লোড এ বক্স তো লৈছ ইতনে বৰখন দিবা পাৰে একো গ্যারান্টি নাই আহু মই অলপ বাহিৰ পৰাই Thank you.
আরে মোর গরু তো তুই এতেই দরক দিয়াছিল কত কি আর ওই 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 বেটা গরু তো কত নিয়ে আসা তুই হ্যাঁ শালা সুর জমা তোমার গায়ে তো নহাসি কিন্তু তুই সুর করছে এ নহলে উমেশ তুই ভুল বুঝছা ওই তাতে পানি উঠছি মই অল্প লড়ে দিবা কুচু গরুটু বেটা সুর করে ধরত পড়ার কারণে এটা মিশা ঠক পাইছা হ্যাঁ মিশা ঠক পাইছা এ উমেশ মই সুর করা নাই বাপারে সুর করা নাই রটকাজি গাঁত মিশা টি সুর রটকাজি ও উমেশ এই একলাখান নকরি বিয়া বাপারে মই তোর গরুটু নিবা খুচ্ছিলু কিন্তু সুর করার কারণে নহয় থারে দিয়া মো গরুটু একদিন কারণে হ্যাঁ কি গরু ধারে লাগে তো পাগলা বিশা নাকি হে তই এ মো শুলি তুই কালি পরা ভাটে খনাই গরু বিউট বলে তাক গরু লাগে হাত জোর করছু গরুটু ধারে দিয়া তোর একদিন কারণে সারা কুকুর গরু বটকি মো গরু জবা নালগে ইগলা সব তোর বা না সুর করবা কিছু তই গরু তু রটো গাজি আমায়া হা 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 বৰিয়া এন্দে ছাগাল না গৰু ধৰবাই পাৰা নাই ইটাক লগি হেৰি নকৈ দেখোন আকৌ কি তু হয় তো আমেৰিকান গৰু আমাৰ আৰে ভাৰতৰ নহয় আমেৰিকাৰ আমেৰিকাৰ পৰা কিনকে আনলিয়ে অ ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলো আহি পাইছি আজি এমাজনতো পাই বাপুকন ঐ বাপুকন ঐ বিশ্বনাথ বাগৰি থাকিব নালাগে গৰু লৈ আহিছো তোৰ কাৰণে চাহিয়া বেলেগ গৰু আনছো কেনেকৈ গৰু তু হাত পাগলি ইমান দূৰৰ পৰা আনছো আমেৰিকাৰ পৰা গাছা ধোৱা নাই না গৰু বিহুৰ দিনা ধুই দিম শিক্ষিকা হৈ যাব গনচন নহয় হৈ যাব কটা আমেৰিকাৰ পৰা আনছা গৰু অ বাবা আনছো দে তোৰ কাৰণে আমেৰিকাৰ পৰা অৰ্ডাৰ দি অ এনা হান গৰু আমাৰ এৰিয়াত কাৰোই নাই ভালকৈ গাছা ধুই দিবি দে বিহুত হ'ব দে নেউতা চেম্পু বানি গা ধুই দিম মই এ যা শুন যা গৰুটো বান্ধি থ' অ মই ননো মোৰ ভয় লাগে কি ভয় লাগে একো নকৰি তু হ ল ল এন্দে গোটাই পৰিদিনাৰ পৰা গৰু গৰুকে হাল্লা কৰি আছে আজি ছাগালটোকে ভয় কৰছি আৰু কেনাই বুৰবকে গৰু ছাগাল একো চিনিয়ে নাপে আটক বান্ধি থোৱা মালিকে দেখা পালি আৰু যত পত লাগব গৰুটো ক'ত থৈ দিছে এ পথাৰত ঘাঁহ খাবা দিছো ৰ মায়ে আকৌ আহি গেল নো টিভি ৰুমটোতো নাই মাৰ ৰুমটোতো নাই মই কি মায়েৰে পিছে পিছে লাগিছো বিচাৰি যা আছে ক'বাত গৰুটো চাই ৰ অ দেউতা কালি লাওবাক দেনবি গৰুটো ধোৱালি লাগব না হ'ব দে টেনচন কে লৈছা আজি গধূলাতে আনি থৈ দিম লাও বাংনা চব জিজি লাগে গট্টাই আনিম অ আনবি দেউতা মই ষ্টেটাস দিছোঁ হোৱাটছএপত আমাৰ গৰু আনা বুলি হাও অ সৰ্বনাশ কৰিলা কাই এই গৰু কি ষ্টেটাস দিছা তই নজৰ লাগব না এটা গৰুটোৰ ডিলিট কৰ তাড়াতাড়ি হাও অ হোৱাটছএপত নজৰ লাগে অ আমেৰিকাৰ গৰু লাগব পাৰে নজৰ ডিলিট কৰ ষ্টেটাস কিটা ফটো দিছে নেকি তই ডিলিট কৰ ফটো অ ডিলিট কৰি আউৰা ঐ জুবেন শালা সুর ঐ কথা ভালকে কবি দে কি সুর বুলি কবাইছা শুন নহয় তই আমাৰ পথাৰৰ পৰা ছাগালটো কে চুৰ কৰি আনিছে তই
কত ছাগল চুর করলু এটু মই কিনি আনছু কিনি আনছা কন্যারে আর চলি গিতা কইছ দুগনে ফ্লিপকার্ট তো দিন চাবলে তয় ফ্লিপকার্ট ছাগল তো দিবা পারি নেকি ও এন্ডক মই এনাই কইছু বাজার পরা কিনি আনছু মই টু পথার পরা আনাতে দীপেনে দেখা পাইছি গোধলা মই মিটিং দিছু আইবি দি ছাগল ওরুটা দেখে গুরাই কো গরু তো লই গেলাকে কে আদিলা গরু তু এ ময়ো টাকে চিন্তা করিছ র এটা গন্ডগোল হইছে সেই কারণে লই গেল গরুটু কি গন্ডগুলে ওই টু গরু নেঠে হাতে অর্ডার দিছিল বলে ফ্লিপকার্টত ফ্লিপকার্টে ফুলটে আমার তাতে দিবেছি আমার গরুটু দুই দিনমান দেরিকে হে আইবো ও কানি রিহু গরু বিহু মই ইগলাখান নাজনু মো গরু লাগবুয়ে এই বার গরু ধুবা নালগে দে ছাগল সানাকিটাকে ধুই দিবি আমার ও মই ইগলাখান নাজনু কালি গরু আন দিবি নলি মই রাতির বলা ভাত নাখাও হসাই ভাত নাখা না খাও ভাত অলপ আগতে পেট ভরে ফেলে এক কাহিনী নামাইছা চাল্লাই তিরিশ লিগিটার কারণে ছাগল সুর গরু সুর এগুলো খান হয়ে গেল মই দিয়ে সুর এন্ড কাজী।